আজি সন্ধিয়াৰ এই মুহূৰ্তত প্ৰথমটো খবৰেই হৈছে এটা বৃহৎ ডাঙৰ খবৰ কিয় মাত্ৰ ২৪ ঘণ্টা টচ নচ হৈ গৈছে অসমৰ এখন চহৰ মাত্ৰ এটা দিনৰ বাবে পেট্ৰল ডিজেলৰ আছে আৰু ইতিমধ্যে আজি শেষ হৈ যাব তাকো খাও এই লগতে কৈছে যে ইতিমধ্যে খোৱা পানীৰ অভাৱ সাহায্য যোগতাও সৃষ্টি ইতিমধ্যে বাধাৰ সৃষ্টি হৈছে মাত্ৰ ২৪ ঘণ্টাত অসমৰ এখন চহৰ সম্পূৰ্ণৰূপে শেষ হৈ গৈছে ইয়াত কৈছে যে ২৪ ঘণ্টা টচ নচ হৈ গ'ল অসমৰ এখন বৃহৎ চহৰ সৌন্দৰ্য চহৰ সম্পূৰ্ণৰূপে স্তব্ধ হোৱাৰ দেখি এই মুহূৰ্তত জনজীৱন সম্পূৰ্ণৰূপে স্তব্ধ হৈ পৰিছে এই মুহূৰ্তত সমগ্ৰ অসমৰ এখন চহৰ শেষ হৈ পৰিছে এতিয়া শৰীৰৰ পৰা ধুবুৰীলৈকে অসমত ভয়াৱহ বান পৰিস্থিতি আৰু অকল বানেই নহয় এই মুহূৰ্তত সমগ্ৰ অসমৰ বিভিন্ন প্ৰান্তত ধুবুৰীত লগতে বিভিন্ন প্ৰান্তত প্ৰচণ্ড ধুমুহা উভালি পৰিছে প্ৰকাণ্ড গছ বিদ্যুৎ সেৱা এই মুহূৰ্তত ব্যাহত হৈ পৰিছে এটা সৰ্বাধিককৈ ডাঙৰ এটা ব্ৰেকিং নিউজ উভালি পৰিছে প্ৰকাণ্ড গছসমূহ এই মুহূৰ্তত সমগ্ৰ অসম প্ৰকৃতিয়ে ৰৈছে ৰুষ্ট এই মুহূৰ্তত সমগ্ৰ অসমতে টচ কৰি পেলাইছে এটা ব্ৰেকিং লগতে ইয়াত কৈছে যে আন এটা খবৰ কিন্তু অসমত বানপানী বাতিল পথ সলনি কেইবাখনো ৰেল এই মুহূৰ্তত কাঞ্চনজংঘা এক্সপ্ৰেছৰ আৰু লগতে আছে তালিকা এই মুহূৰ্তত যিহেতু ট্ৰেইন বাগৰাই দিছে ৰেলে এই মুহূৰ্তৰ বসন্ত ধুমুহাই এই মুহূৰ্তৰ ৰেলসমূহ বাগৰাই দিছে অসমত বানপানীৰ ফলত কেইবাখনো ৰেল এই মুহূৰ্তত বাতিল সিদ্ধান্ত হাতত লৈছে খিয়ালদাহাৰ পৰা আগৰতলা আৰু শিলচৰ কাঞ্চনজংঘা এক্সপ্ৰেছকে ধৰি কেইবাখনো ৰেল এই মুহূৰ্তৰ পথ সলনি কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে অসমত বানপানীৰ ফলত ৰাজ্যখনৰ বৃহৎ অংশত ৰেল লাইন পানীৰ তললৈ গৈছে আৰু ছিগনেল প্ৰণালী ব্যাহত হৈছে সমগ্ৰ দেশৰ পৰা ৰেল পথ বিচ্ছিন্ন হৈ পৰিছে আগৰতলাৰ শিলচৰ এই মুহূৰ্তৰ সৰ্বাধিককৈ ডাঙৰ আৰু সমগ্ৰ অসম ধ্বংস হোৱাৰ দেখি ইতিমধ্যে ধ্বংস হৈছে অসমৰ বিভিন্ন চহৰ নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ ৰেলৱেৰ মতে ইতিমধ্যে আগৰতলালৈ অহা যোৱা কৰা সকলো ৰেল বাতিল কৰাৰ সিদ্ধান্ত কৰিছে বেছিভাগ ৰাজ্যৰ উত্তৰলৈ যায় লগতে কৈছে যে ৰেলৰ বিজ্ঞপ্তিৰ অনুসৰি ইতিমধ্যে শিয়ালদাহৰ পৰা আগৰতলা কাঞ্চনজংঘা এক্সপ্ৰেছ ১৫, ১৭, ১৯ আৰু ২০ মে'ত লামডিঙলৈ যাত্ৰা কৰিব আৰু লগতে কৈছে যে ইতিমধ্যে ১৭, ১৯ আৰু ২১ তাৰিখে কাঞ্চনজংঘা এক্সপ্ৰেছ আগৰতলা পৰৱৰ্তী লামডিঙৰ পৰা শিয়ালদাহলৈ যাত্ৰা আৰম্ভ কৰিব আৰু ইতিমধ্যে এই কথা ঘোষণা কৰিছে আৰু সম্পূৰ্ণ গতিদিশ সলনি কৰি পেলাইছে কিয়নো ৰেলসমূহ বাগৰাই পেলাইছে প্ৰচণ্ড পানীৰ সৈতে বানপানীৰ ফলত আৰু আজি সন্ধিয়া পাছৰ খবৰ আন এটা ভয়াৱহ খবৰ কিয়নো ৰাজ্যত বানপানী আৰু ভূমিস্খলনৰ কালৰূপ ধাৰণ কৰি দিছে ভয়াৱহ ভূমিস্খলনে সমগ্ৰ ঘৰ দুৱাৰ এই মুহূৰ্তত বাট পথ ভাঙি চিঙি চূৰ্ণ বিচূৰ্ণ কৰি পেলাইছে ২৪খন জিলাৰ বিপৰ্যয় এই মুহূৰ্তত জনজীৱন স্তব্ধ ক্ষতিগ্ৰস্ত ৰাস্তাত দলং বিধ্বস্ত হৈ পৰিছে কৃষিভূমি একো বাকী নাই সম্পূৰ্ণ শেষ হৈ গৈছে এই মুহূৰ্তত সমগ্ৰ অসম ৰাজ্যিক দুৰ্যোগ ব্যৱস্থাপনাৰ কৰ্তৃপক্ষই কৈছে যে অসমৰ বহু ঠাইত হঠাৎ বানপানী হোৱাৰ বাবে ভূমিস্খলনৰ ফলত প্ৰভাৱিত হৈছে সম্পূৰ্ণ শেষ লগতে ইয়াত কৈছে যে অসমৰ কেইবাখনো জিলাত ৰাস্তা দলং ক্ষতিগ্ৰস্ত হৈছে শস্যবোৰ বিধ্বস্ত হৈছে বহুতো নদী বিপদ সীমাৰ ওপৰেৰে পাৰ হৈ গৈ এই ওপৰে বৈ গৈছে বুলি খবৰ আহিছে আৰু যি সন্ধিয়াৰ ইতিমধ্যে পাছৰ খবৰটো ৰাজ্যত এতিয়া ভয়াৱহ ৰূপ ধাৰণ কৰিছে সমগ্ৰ শদিয়াৰ পৰা ধুবুৰীলৈ ৰাজ্যত বানে লৈছে কাল ৰূপ ইয়াত কৈছে যে ৰাজ্যত বানৰ বিভীষিকা বানত কক বকাইছে ২৬খন জিলাৰ এতিয়া লাখ লোকে ক্ষতিগ্ৰস্ত হাজাৰ হেক্টৰ ভূমি কৃষিভূমি এই এখন দুখন সমগ্ৰ অসমৰ ২৬খনকৈ জিলা এই মুহূৰ্তত সম্পূৰ্ণৰূপে শেষ হৈ গৈছে ৰাজ্যত জটিল ৰূপ ধাৰণ কৰিছে বান পৰিস্থিতিয়ে বানৰ কবলত এই মুহূৰ্তত ২৬খন জিলা শ গাঁও এতিয়া পানীৰ তলত আলৈ আথানি নোহোৱা হৈছে বানক্ৰান্ত লোকৰ বিভিন্ন স্থানত এতিয়া বানৰ ফলত ব্যাহত হৈ পৰিছে যাতায়াত ব্যৱস্থা নিৰাপদ স্থান বিচাৰি ঢাপলি মেলিছে আৰু লগতে মুষলধাৰ বৰষুণৰ ফলত ফেনে ফুটুকাৰে উফন্দি উঠিছে ব্ৰহ্মপুত্ৰৰ লগতে উপনদীসমূহ আৰু ব্ৰহ্মপুত্ৰৰ লগতে উপনদীসমূহৰ জলপৃষ্ঠ বৃদ্ধি হোৱাৰ লগে লগে চিন্তাত পৰিছে নৈপৰীয়া ৰাইজ শিৱসাগৰ জিলাৰ ডিমৌ ৰাজহ চক্ৰৰ অন্তৰ্গত শিৱসাগৰ এতিয়া ইয়াত কৈছে যে ব্ৰহ্মপুত্ৰ আৰু বুঢ়ীদিহিং নদীৰ সংগমস্থল দিহিং কলঘৰ আৰু লগতে দিহিং কলঘৰ অঞ্চলৰ কাষৰে বৈ গৈছে ব্ৰহ্মপুত্ৰ আৰু বুঢ়ীদিহিং নদী কিন্তু প্ৰত্যেক বছৰে নদী দুখনে উক্ত অঞ্চলৰ পৰা গৰাখহাই নিয়াৰ ফলত ইতিমধ্যে নিশেষ হ'বলৈ ধৰিছে দিহিং কলঘৰ অঞ্চল উক্ত অঞ্চলত বাস কৰা লোকসকলে এতিয়া চৰকাৰ তথা বিভাগীয় কৰ্তৃপক্ষক খহনীয়া ৰোধ কৰিবলৈ কঠোৰ আহ্বান নিবেদন জনাইছিল যদিও তেওঁলোকে কোনো ব্যৱস্থা গ্ৰহণ কৰা নহ'ল বুলি পৰিলক্ষিত হৈছে আজি সন্ধিয়াৰ পাছৰ খবৰ আন এটা বৃহৎ খবৰ কিন্তু অসমৰ বান পৰিস্থিতিৰ ওপৰত লক্ষ্য ৰাখি ইতিমধ্যে বান পৰিস্থিতিক লৈ উদ্বিগ্ন কেন্দ্ৰীয় এই মুহূৰ্তত সম্ভৱ সকলো সহায় আশ্বাস দিছে কেন্দ্ৰীয় ফালৰ পৰা এই মুহূৰ্তত বহুতেই ডাঙৰ খবৰ
ৰাজ্যত সংহাৰী ৰূপ ধাৰণ কৰি 26খনকৈ জিলা শেষ হৈ গৈছে বানৰ কবলত শ গাঁও এতিয়া পানীৰ তলত 4 লক্ষাধিক লোক বানৰ কবলত পৰিছে উজনি নামনি সকলোতে বানত কক বকাইছে বানাক্ৰান্তই বিভিন্ন স্থানত এতিয়া বানৰ ফলত ব্যাহত হৈ পৰিছে যাতায়াত ব্যৱস্থা ইতিমধ্যে বিভিন্ন স্থানত মাথাউৰি ছিগাৰ লগতে ৰাষ্ট্ৰীয় ঘাইপথ তথা গড় কাপ্তানি পথৰ ওপৰে বাগৰিছে পানীৰ বান পৰিস্থিতিক লৈ উদ্বিগ্ন প্ৰকাশ কৰিছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে এক টুইটযোগে তেওঁ অমিত শ্বাহে অসমৰ বান পৰিস্থিতিক লৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সৈতে বাৰ্তালাপ কৰাৰ কথা সদৰি কৰিছে লগতে অসমীয়াতে টুইট কৰি অমিত শ্বাহে লিখিছে যে অসমৰ বিভিন্ন প্ৰান্তত হোৱা বানৰ আঁতৰি চিন্তিত হৈ পৰিছে বুজ লৈছে বুলি ল'বলৈ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সৈতে আজি বাৰ্তালাপ কৰোঁ NDRFৰ দল ইতিমধ্যে মোতায়েন কৰাৰ লগতে কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা সম্ভাৱপূৰ্ণ সকলো সহায় আশ্বাস প্ৰদান কৰিছোঁ বুলি উল্লেখ কৰিছে ইতিমধ্যে গৃহমন্ত্ৰীৰ ফালৰ পৰা আজি ইতিমধ্যে সন্ধিয়াৰ পাছৰ খবৰটো এই মুহূৰ্তত এটা নিলজ্জকাণ্ড ঘটনা সংঘটিত হৈছে এবাৰ স্কুলত এগৰাকী ছোৱালীক উৎপীড়ন অভিযোগত বিদ্যালয়ৰ প্ৰধান শিক্ষকক গ্ৰেপ্তাৰ কৰিছে দৰং জিলাৰ খাৰুপেটীয়া এগৰাকী নাবালিকাক ছাত্ৰীক উৎপীড়ন কৰা অভিযোগত দৰং আৰক্ষীৰ এখন চৰকাৰী প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষকক গ্ৰেপ্তাৰ কৰে অভিযুক্ত শিক্ষকজনক মাগুমাৰী চহৰৰ বাসিন্দা দোষ্ট মহম্মদ ছাফি বুলি চিনাক্ত কৰা হৈছে আৰু ধৃত মহম্মদ ছাফি 2 নং মাগুমাৰী উত্তৰপাৰা বাবু প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক হিচাপে কৰ্মৰত বুলি খবৰ আহিছে অভিযোগ অনুসৰি প্ৰধান শিক্ষকজনে সোমবাৰে নিশা ছোৱালীজনী হোষ্টেলত প্ৰৱেশ কৰি তেওঁ এগৰাকী নাবালিকা ছাত্ৰীক উৎপীড়ন কৰিছিল আৰু ৰাতি এইদৰে হোষ্টেলত সোমাই এইদৰে এগৰাকী ছোৱালীক এইদৰে কাণ্ড ঘটনা সংঘটিত কৰে ভুক্তভোগী ছাত্ৰীগৰাকীয়ে লগে লগে মাক দেউতাকক এই বিষয়ে অৱগত কৰে আৰু এই অভিযোগৰ পিছতে ছাত্ৰীগৰাকী কেইবাজন আত্মীয় হোষ্টেলৰ সন্মুখত গোট খায় তেওঁলোকে আনকি নাবালিকাগৰাকীৰ অভিযোগ ভিডিঅ' প্ৰধান শিক্ষকৰ প্ৰহাৰ কৰা বুলিও জানিব পৰা গৈছে আনহাতে এই বিষয়ে খবৰ লাভ কৰি খাৰুপেটীয়া আৰক্ষী থানাৰ এটা আৰক্ষীৰ দল ঘটনাস্থলী উপস্থিত অভিযুক্ত শিক্ষকজনক উত্তেজিত লোকসকলৰ মাজৰ পৰা উদ্ধাৰ কৰে ইতিমধ্যে ধৃত শিক্ষকজনৰ ভাৰতীয় দণ্ডবিধি 342 376 511 294 506 ধাৰাৰ অধীনত গ্ৰেপ্তাৰ কৰা হৈছে লগতে তেওঁৰ বিৰুদ্ধে POCSO আইনৰ ধাৰা 10 অধীনত গোচৰ ৰুজু কৰা হৈছে আজি ইতিমধ্যে সন্ধিয়াৰ পাছৰ খবৰ এই মুহূৰ্তত চৰকাৰৰ ফালৰ পৰা আপুনি লাভ কৰিব বহুতো টকা আপোনাৰ বেংক একাউণ্টত কেনেকৈ লাভ কৰিবলৈ সক্ষম হ'ব চৰকাৰৰ ফালৰ পৰা এই ধৰণৰ জানা সবিশেষ এই মুহূৰ্তত আহিব এটা বহুতে ভাল খবৰ সকলো বাবে লগতে কিছু অকল কৃষকেই নহয় আহিছে সকলোৰ বাবে ভাল খবৰ 11তম কিস্তি লাভ কৰা সকলৰ তালিকা প্ৰকাশ কৰিছে এনেদৰে আপুনি চেক কৰক নিজৰ নাম এটা এটা ভাল খবৰ যে কিয়নো আপোনালোকক এইখিনিতে কৈ থওঁ যে অকল যিসকল বৰ্তমানৰ তালিকাত আছে সেইকলে নহয় আপুনি নতুনকৈ ইয়াৰ অংশীদাৰ হ'ব পাৰিব কেনেকৈ আপুনি বছৰত ৩৬,০০০ টকা লাভ কৰিব মোদী চৰকাৰৰ ফালৰ পৰা সবিশেষ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে তথ্য লগতে আপোনালোকক এইখিনিতে জনাই থৈছোঁ যে PM কিষাণ হিতাধিকাৰীসকলৰ বাবে এয়া অতি গুৰুত্বপূৰ্ণ খবৰ কিয়নো ইয়াত কৈছে যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে শীঘ্ৰেই কিষাণ সন্মান নিধি যোজনাৰ 11তম কিস্তি মুকলি কৰি দিব কিন্তু কোনে পাব এই 11তম কিস্তি ধনৰাশি কিন্তু ইয়াত কৈছে প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি যোজনাৰ 11তম কিস্তি তালিকাত থকা লোকসকলৰ তালিকা প্ৰকাশ কৰিছে সিদ্ধান্তই বৰ্তমান এই কিস্তিটো যিটো মুকলি কৰিছে এই কিস্তিটো যিসকল অলৰেডি আগতেও পাইছে তেওঁলোকৰ তালিকাত তেওঁলোকে বেংক একাউণ্টত গৈ তেওঁলোকক পোনপটীয়াকৈ সোমাব কিন্তু যিসকলে এতিয়ালৈকে পোৱা নাই তেওঁলোকে pmkisan.gov.in আপোনালোকে ভিজিট কৰি তাত আপোনাৰ নিজৰ নাম সন্নিৱিষ্ট কৰিব পাৰিব তাৰ দ্বাৰা আপোনালোকে এইদৰে পইচা কেন্দ্ৰীয় চৰকাৰৰ পৰা লাভ কৰিব সক্ষম হ'ব আপুনি যদি এজন কৃষক